স্কুলত যাও কিন্তু মই মদ খাই যাও মই কেনেকে শিক্ষা গুরু হলো কালি ৰাতিপুৱা মোক এজন লড়াই WhatsApp কৰিছে এজন গাঁৱৰ পৰা যে স্যার শিক্ষকসকলৰ বৰ কষ্ট তেওঁলোকে ৰেষ্ট লবৰ কাৰণে স্কুললৈ আহে নহলে স্কুললৈ নাহে এই কথাবিলাক আমি বেলেগৰ পৰা গম নাপাও বহুতে মোক কয় যে শিক্ষকৰ ওপৰত এনেকে নকব বহুত ৰাজনীতি অসুবিধা হৈ যাব কিন্তু মই মাটিৰ মানুহ মই ৰাজনীতি কৰো মই বুজি পাওঁ আজি যদি অসমৰ গাঁৱে পোহৰে গাঁৱে ভূঁয়ে আটাইতকৈ যদি সমাজে বেয়া পোৱা মানুহ আছে সেইসকলৰ ভিতৰত একাংশ শিক্ষকো আছে কাৰণ মানুহে কম কষ্ট পায় নেকি যেতিয়া নিজৰ ল'ৰাক স্কুলখনত মই দিব নোৱাৰো মই প্ৰাইভেট স্কুল এখনত দিব লাগে এই যে 5000 টকা মই মাহেকীয়া ঠেলা চলাওঁ কিন্তু 5000 টকা 4000 টকা মই প্ৰাইভেট স্কুলত দিব লাগে ফোর্থ গ্ৰেড এমপ্লয়ীজনে 5000 টকা বাহিৰত দিব লাগে এপইণ্টমেণ্ট তেওঁলোকে পঢ়াবৰ কাৰণে বেলেগত দিব লাগে এই যে টকাখিনি যায় এই টকাখিনি তেওঁলোকৰ শ্ৰম আৰু পৰিশ্ৰমৰ টকা আৰু তেওঁলোকে ভাবে যে এই টকাখিনি আমি এইকাৰণেই খৰচ কৰিবলগীয়া হৈছে কাৰণ আমাৰ শিক্ষকজনে ভাল কৰি শ্ৰেণীত নাহে আমাৰ গভৰ্ণমেণ্ট শিক্ষা ব্যৱস্থাটো ধ্বংস হৈছে ধূলিচ্ছাত হৈছে মই বহুত দিন আগতে যেতিয়া টেট শিক্ষকৰ প্ৰথম নিযুক্তি হৈছিলে বা আমাৰ প্ৰাদেশিকৰণ হৈছিলে তেতিয়াই মই কৈছোঁ যে আমাৰ সমাজত আমাৰ সন্মানীয় টিভি চেনেলত যিসকল আহে বা বাতৰি কাকতত যিসকলে লিখে তেওঁলোকে বহুত সময়ত কথাবোৰ বুজি নাপায় কিয় স্বাভাৱিকতে বুজি নাপায় গুৱাহাটীত থাকে গাঁৱত নাযায় বা গাঁৱত গ'লেও তেওঁলোকে বিচাৰ ধৰণে কথাবোৰ শুনে আমি ৰাজনীতি কৰোঁ গাঁওবিলাকত জনসাধাৰণৰ মাজত আমাৰ একাংশ শিক্ষকৰ প্ৰতি এটা প্ৰচণ্ড ঘৃণা জন্মিছে প্ৰচণ্ড ঘৃণা জন্মিছে মইতো মোৰ বহুত সময়ত মই শিক্ষকক ইলেকশ্যন কেম্পেইনত লৈ নাযাওঁ গ'লে মোৰ ভোট মাইনাছ হ'ব প্লাছ নহয় কিমান বেয়া পৰিৱেশ হৈছে আপোনালোকে নাজানে মানুহে এনেকৈ মধ্যাহ্ন ভোজনত চাউলত কেলেংকাৰীত শিক্ষক জড়িত মদ খাই যায় অমুক যায় তমুক যায় যিটো এটা ঘৃণনীয় পৰিৱেশ অসমত লাহে লাহে সৃষ্টি হৈছে এইটোক আমি ঠিক কৰিবই লাগিব সংবাদ মাধ্যমে নিজে টেলিকাষ্ট কৰি কয় কি আপোনালোকে টিভিৰ সন্মুখত কিয় মাতি টিভি কেইটা বন্ধ কৰি থ'লে লেঠা মাৰি গ'লে মই কৈছোঁ নেকি টিভি কেইটা চলাই ৰাখিব লাগে নেকি আকৌ তেওঁলোকে প্ৰচাৰ কৰে আকৌ তেওঁলোকে মোৰ ওপৰত কয় যে কিয় টিভিটো চলাই ৰাখিলে আৰে সেইটোতো গভৰ্ণমেণ্টৰ বিজ্ঞাপন দিয়া প্ৰজেক্ট নাছিলে মই এইটো কথা বুজি পোৱা নাই মোক আকৌ এজন পেপাৰ মানে লিখিছে আগদিনাখন তেওঁ দুবাৰ চাৰিবাৰ প্ৰগ্ৰেমটো চলাইছে পিছদিনাখন কৈছে পেপাৰখনক যে টিভিৰ সন্মুখত মাতি আনি এনেকৈ ক'লে আৰে টিভিটোতো মই বিজ্ঞাপন দি মাতি অনা নাই আপোনালোকে নিজে চলাইছে আপোনালোকে যিভাৱে মইতো টিভিৰ কাৰণে মতা নাই মই মাতিছোঁ আলোচনা কৰিছোঁ চেচ আপোনালোকে নচপালে লেঠা মৰি গ'ল আপোনালোকে টিভি নিদিলে লেঠা মৰি গ'ল আপোনালোকে খুটিব আপোনালোকে জাৰিব এইটো কেনেকৈ কথা হ'ব পাৰে আপোনালোকে টিভিত দিব দি পিছদিনাখন ক'ব এইটো কিয় মাতি আনিলে মইতো কাকো ফ'ৰ্চ কৰা নাই মই কোনোবা এজন সম্পাদকে ক'ব নোৱাৰে যে মই ফোন কৰিছোঁ যে এইটো লাইভ টেলিকাষ্ট চলাই দিব বুলি কাৰণ মোৰ সেইটো উদ্দেশ্য নহয় মোৰ এটাই উদ্দেশ্য যে অহাবাৰ এই 130খন স্কুলৰ পৰা ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিবই লাগিব